কবিতার শিরোনাম স্বাধীনতা দিবস। কথা ভার্গবজ্যোতি দাস, আবৃত্তি অভিজিৎ অঙ্কুর। বহু যুগৰ কল্পনাৰ অন্তত এটি মধুৰ সন্ধিক্ষণত উজ্জ্বল পোহৰৰ পাতনি মেলিলে আমাৰ ভাৰতবৰ্ষত। বহুজনৰ তেজৰ চেকুৰা বোৱাই শান্তিৰ ঢৌ চৌদিশে বিয়পায়। গান্ধীজীৰ অহিংসা নীতিৰে আমাৰ দেশ স্বাধীন কৰায়। লাচিতৰ দেশৰ বীৰৰ বীৰত্বই উখৰাই বিদেশীৰ শাসন। এখন সুস্থ সমাজ গঢ়ি শান্তিৰ দিশত ভাৰতৰ জনগণ এটি সুৰুজমুখী বাণীৰে দেশৰ জয়গান গালে। জিলিকি ৰখ সেই মহান বাণী, অমৰ হৈ ৰখ বীৰ সেনাৰ বাহিনী। স্বাধীন ভাৰতবৰ্ষৰ এটি নৱ দিগন্ত, অন্ধকাৰৰ পৰা পৰিল অন্ত। দেশৰ জনগণ জাগ্ৰত হ'ল আজি, দেশৰ জনগণ জাগ্ৰত হ'ল আজি। চৌদিশে কেৱল এটি মাথো জয়ধ্বনি, চৌদিশে কেৱল এটি মাথো জয়ধ্বনি। বন্দে মাতৰম, বন্দে মাতৰম। ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়। ধন্যবাদ।